हेलो फ्रेंड्स, ভালে আপোনালোকৰ? মোৰ ভালেই। মই এই কলা জামুক গিতা আজি বজাৰৰ পৰা কিনি আনিলোঁ। ভাবিছোঁ জুস বনাই খাম, তাকে আপোনালোকৰ আগত ভিডিঅ'টো শ্বেয়াৰ কৰিব বিচাৰিছোঁ। তো বলকচোন, ষ্টাৰ্ট কৰোঁ এতিয়া। প্ৰথমতে মই জামুকগিতা এনেকৈ কাটি লৈছোঁ। ভালদৰে কাটিব চাব, গুটিবিলাক যাতে কাট খাই নাযায়, নহ'লে তিতা হ'ব। এইখিনি মই এনেদৰে গুচাই ল'লোঁ আৰু এতিয়া মই মিক্সিত এইখিনি দি দিম। এয়া মই মিক্সিত দি লৈছোঁ, এইখিনি দিছোঁ। ইয়াত পৰিমাণ চাই দিব আপোনালোকে। মই ইয়াত 3 চামচ দিছোঁ, নিমখো অলপ দিছোঁ, অলপ নিমখ দিছোঁ আৰু অলপ পানী দি দিছোঁ। এয়া মই পিচি লৈছোঁ ইয়াতে। স্মেলটো বহুত ধুনীয়া লাগিছে। যদি কোনোবাই গোটা কৰি পানি নাখায়, ক'লা জামুক এনেকৈ জুচ কৰি খাব পাৰে, এনেকৈ বনাই দিব, খাই বহুত ভাল পাব। ইয়াৰ স্মেলটো বৰ ধুনীয়া। মই অলপ নেমু চেপি দিছোঁ। জুচখিনি মই এনেদৰে চাকি ল'ম। দেখিছেনে ৰসখিনি ওলাই? এনেদৰে মই চাকনিত চাকি লৈছোঁ, নহ'লে বেছি কেহা হয় খাবলৈ। মই এনেকেই খাই ভাল পাওঁ, সেইকাৰণে মই এনেকৈ চেকি লৈছোঁ। এবাৰ বনাই চাবচোন ঘৰত, বহুত ভাল লাগে খাই পানী। এনেধৰণেও খাব পাৰি জুচ নলিয়াই পানী যদি খাওঁ বুলি কয়, কিন্তু মই এনেকৈ চেপি লৈছোঁ। এনেকৈ ঘৰতে এবাৰ বনাই চাবচোন আপোনালোকে, খাই বহুত ভাল লাগে। এয়া চাওক, মোৰ 2 গিলাচত ইমান ওলালে জুচ। আপোনালোকে এনেকৈ ঘৰতে ট্ৰাই কৰিবচোন, ভাল লাগে খাই পানি এনেকৈ। মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবচোন কমেণ্টত, আৰু যদি ভাল লাগিলে তেন্তে লাইক আৰু ছাবস্ক্ৰাইব এটা কৰিবলৈ নাপাহৰিব। আৰু নতুন নতুন ভিডিঅ' আপোনালোকৰ আগলৈ আনিম। এতিয়ালৈ বাই বাই।